নমস্কাৰ ৰাইজ, অফিচৰ পৰা আহিয়ে জাষ্ট এটা ভিডিঅ' দেখিলোঁ ইউটিউবত, মানে মোৰ যিটো ভিডিঅ' আপলোড কৰিছিলোঁ আজি কেইদিনমান আগতে, অসমীয়া মানুহ কিয় আউটডেটেড, তাকে লৈ বহুতে বহুত ধৰণৰ ৰোষ্ট কৰিছে, বহুতে কণ্ট্ৰভাৰ্চি মেছেজ দিছে, কিন্তু এটা পজিটিভ মেছেজ দেখা গ'ল বাইদেউ এজনীৰ মুখত। পৰিৱৰ্তন আৰু শিক্ষা বুলি যিটো ইউটিউব চেনেল আছে, তেওঁ এটা মোৰ ভিডিঅ'টোৰ ওপৰত ক্লাৰিফিকেশ্যন দিছে। খুবেই ভাল লাগিল মনটো যে এটলিষ্ট ভাল মানুহ এতিয়াও আছে পৃথিৱীত, যে বিশ্বাস হৈছে। নমস্কাৰ, পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠানৰ সকলো ভিউৱাৰ্ছকে প্ৰীতি আৰু সম্ভাষণ জনাই আজিৰ অনুষ্ঠান আৰম্ভ কৰিব খুজিছোঁ। প্ৰিয় দৰ্শকসকল, আজি অনুষ্ঠানৰ আৰম্ভণিতে মই মোৰ নিজকে গালি দিব মন গৈ আছে। কি বুলি গালি দিব মন গৈ আছে জানেনে? মই নিজকে গালি দিছোঁ, মই হ'লোঁ এক নম্বৰ খাৰখোৱা অসমীয়া। হয়, মই খাৰখোৱা অসমীয়া, মই নিজকে স্বীকাৰ কৰিছোঁ, কাৰণ সৰুৰ পৰাই বিভিন্ন কথাত মই ঠগ খাই আহিছোঁ। গতিকে মই খাৰখোৱা অসমীয়া, আৰু আজি মই যেনেকৈ নিজকে নিজে খাৰখোৱা অসমীয়া বুলি স্বীকাৰ কৰিছোঁ, ঠিক তেনেকৈ এজন অসমৰ বিখ্যাত ইউটিউবাৰ য়ো এডভাইজাৰে অসমীয়া মানুহক খাৰখোৱা বুলি কৈছে। তেওঁ নিজেও এজন অসমীয়া, নিজকে নিজে গালি দিয়াৰ নিচিনা তেওঁ কৰিছে। য়ো ইউটিউবাৰজনে কিয় কৈছে আমাৰ অসমীয়া মানুহক, সেই সম্পৰ্কে মই আলোচনা কৰিম তিনিটা পইণ্টছত। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব শেষলৈকে, আৰু যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গল সম্পৰ্কত প্ৰথম কথাটো হৈছে খাৰখোৱা অসমীয়া। এতিয়া চাওক, আমি এতিয়া বিচাৰ কৰি চাওঁ যে খাৰখোৱা অসমীয়া শব্দটো আমি নিশ্চয় আমি অসমীয়া মানুহে নিজকে নিজে কোৱা নাই। খাৰখোৱা অসমীয়া শব্দটো নিশ্চয় কোনোবাই আমাক দিছে, কাৰণ আমিতো নিজকে নিজে খাৰখোৱা বুলি নকওঁ, আৰু কোনোবাই আমাক দিছিলে। কিয় দিছিলে? কাৰণ অসমীয়া মানুহৰ কিছুমান লক্ষণ দেখি, অসমীয়া মানুহৰ অকৰ্মণ্যতা, অসমীয়া মানুহে সহজতে ওপৰলৈ, কষ্ট নকৰাকৈ ওপৰলৈ উঠিবলৈ বিচৰা, আৰু লগতে অসমীয়া মানুহে যিকোনো মানুহে ঠগিব পাৰে, অকণমান কথাতে ভুল যায়, অকণমান কথাতে মানে ভুল গৈ পেলাই কি হয়, নিজৰ যিটো দৰ্শন, নিজৰ অপিনিয়ন এইবিলাক সব পাহৰি যায়, পাহৰি গৈ পেলাই মটিভেটেড হৈ যায়, সেইটো দিশলৈ গুচি যায়। গতিকে এই প্ৰসংগত এই ইউটিউবাৰজনে অসমীয়া মানুহক জাগ্ৰত কৰিব বিচাৰিছিল যে তোমালোকে এইবিলাক কথাৰ পৰা মানে তোমালোকে বাহিৰ ওলাই অহা। সেইটো কাৰণে তেওঁ মানে কৈছিলে যে মানে বিভিন্ন ধৰণৰ ইউটিউব বনাইছিলে, আৰু বনাই বনাই যেতিয়া বুজাব পৰা নাছিলে, তেওঁ মানে গালি হ'লে, নিজকে নিজে গালি দিয়াৰ নিচিনা তেওঁ দিছিলে। এইটো হৈছে প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে তেওঁ দুখন চিৰিয়েলৰ কথা কৈছিলে তেওঁৰ ভিডিঅ'ত, যে এটা হৈছে বেহাৰবাৰী আউটপোষ্ট আৰু এটা হৈছে খাপলাংকাই। অসমীয়া মানুহে সেইবিলাকেই চাই কৈছিলে, আৰু এইটো তেওঁ চিৰিয়েলকেইখনক বেয়া বুলি কোৱা নাই, তেওঁ এই কথাৰ দ্বাৰা বুজাব বিচাৰিছিল যে আমাৰ মানুহে অকল আমোদ প্ৰমোদজনক ভিডিঅ'বিলাকেই চাই থাকে। ইউটিউব জগতখন, ইণ্টাৰনেট ইমানেই বিশাল, অকল পৃথিৱী নহয় গোটেই বিশ্বখন সামৰি লৈছে। আমি গোটেই কথাবিলাক আমি এখন ইউটিউবত আমি সব পাওঁ, তাৰমানে সব টাইপৰ আমি ভিডিঅ' পাওঁ। এতিয়া আমি যদি কোনোবাই ইংৰাজী শিকিব বিচাৰোঁ, এটা এটাকৈ শব্দত শিকাই যাব পৰা ইংৰাজী আমি শিকিব পাৰোঁ ইউটিউবৰ থ্ৰুৱেদি। আমি বিভিন্ন ধৰণৰ ভাষা শিকিব পাৰোঁ, আমি টিচাৰ নোহোৱাকৈ যিকোনো এটা বাদ্যযন্ত্ৰ শিকিব পাৰোঁ, এটা এটাকৈ শিকাই দিব। মই দেখিছোঁ ভিডিঅ'ত মানে গীটাৰ শিকিছে, হাৰমনিয়াম শিকিছে, বিভিন্ন ধৰণৰ ভিডিঅ' চাই চাই শিকিছে, ফানিছ ভিডিঅ' বেছি চলে। গতিকে তেওঁ ক'ব বিচাৰিছে যে আপোনালোকে এইবিলাক চোৱাৰ উপৰিও বাহিৰলৈ ওলাই আহি নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত আপোনালোকে ভিডিঅ'বিলাক চাওক। আপোনালোকে চাওক হিন্দী ভাষাতে কিমান ভাল ভাল ভিডিঅ' আছে, আমি কিমানে চাওঁ, অলপ এডুকেটেড মানুহখিনিয়ে চায়, আৰু যুৱচামৰ বেছিভাগেই কিন্তু ইউটিউব চায়, ইউটিউব আটাইতকৈ বেছি যুৱচামে চায়, আৰু এই যুৱচামৰ ভিতৰত কিন্তু বেছি সংখ্যক ল'ৰা ছোৱালীয়ে কি কৰে, এই ফানি ভিডিঅ'বিলাকে চায়, আৰু ইউটিউবতো এই ভিডিঅ'বিলাক বেছি চলে, কাৰণে এইবিলাক ইমান মানে ভৰি গৈছে ইউটিউব জগতখনত, গতিকে এই ল'ৰা ছোৱালীবিলাকে মানে ডিমটিভেটেড হৈ যায়। তৃতীয় কথাটো হৈছে তেওঁক কিছু মানুহে পাগল বুলি কৈছে, বিভিন্ন ধৰণে তেওঁ চিম্বলিক হিচাপে ধৰি লওক কিছুমান ভিডিঅ' বনায়, গতিকে কিছুমানে তেওঁক পাগল বুলি কৈছে। এই ক্ষেত্ৰত মই প্ৰথমতে ইউটিউবাৰজনকে ক'ম, মই কৈছোঁৱেই যে আমাৰ ভিডিঅ' চোৱা বেছিভাগ হৈছে যুৱ সমাজ, আমাৰ 50 বা
পঁচপন্নৰ উৰ্ধৰ বেছিভাগ মানুহে আমাৰ অসমত ভিডিঅ' মোবাইলটোকে চলাব নাজানে। আপুনি চাব মোবাইলটো চলাব, মোবাইলৰ নাম্বাৰটো অহাৰ পিছত নাম্বাৰটো ছেভ কৰিব নাজানে। গতিকে বেছিভাগ আমাৰ যুৱচামে চায়, আৰু যুৱচামৰ মাজত এটা চাম আছে, মানে কি হয় তেওঁলোকৰ যুৱ যেতিয়া যৌৱন অৱস্থা পায় মানে তেতিয়া বেছিভাগ ল'ৰা ছোৱালী কি হয় বেয়াৰ প্ৰতি অকণমান ঢাল খোৱাৰ এটা টেণ্ডেঞ্চি থাকে, বেয়া কামৰ প্ৰতি জড়িত হোৱাৰ এটা টেণ্ডেঞ্চি থাকে, এনেকুৱা যুৱ সমাজৰ মাজত আছে। আৰু বাহিৰত যেতিয়া মানে তেওঁলোকে বেয়া কথাবিলাক ক'ব নোৱাৰে তেতিয়া মানে কি হয় ইউটিউব বা ফেচবুকৰ যোগেদি আমাৰ কিছুমান যুৱ আছে, কিছুমান দেই মই চবকে কোৱা নাই, বহুত ভাল ল'ৰা ছোৱালী আছে, বহুত ভাল ইউটিউবাৰো আছে, গতিকে কিছুমানে কি কৰে তাৰ দ্বাৰা মানে কিছুমান বেয়া বেয়া কমেণ্টছ দি পেলাই নিজৰ যিটো বেয়া কৰ্ম কৰাৰ যিটো বেয়া কথা কোৱাৰ টেণ্ডেঞ্চি সেইটো ফুলফিল কৰে। গতিকে আপুনি অসমীয়া সমাজৰ কাৰণে কাম কৰিবলৈ আহিছে, এই কথাটো মই আপোনাক আঙুলিয়াই দিছোঁ। আপুনি যিহেতু কৈছে যে স্বীকাৰ কৰিছে আমি হৈছোঁ অকৰ্মণ্য মানুহ, গতিকে আপুনি ভিডিঅ' দিয়া বাদ নিদিব। আপুনি দেখিছে ৰাজনীতিবিদবিলাকক কিমান। তো নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ মই কমল ডেকাই আপোনালোকক স্বাগতম জনাইছোঁ। চাওক আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম অসমৰ এটা নিৰ্ভীক নিৰপেক্ষ আৰু প্ৰশ্নবাদী ইউটিউব চেনেলৰ ওপৰত, যিটো ইউটিউব চেনেলৰ নাম হৈছে yoyoadviser। চাওক yoyoadviser এই চেনেলটোত 2 নৱেম্বৰ তাৰিখে এটা ভিডিঅ' আপলোড কৰিছিল, যিটো ভিডিঅ'ত কোৱা হৈছিল অসমৰ মানুহক খাৰখোৱা বুলি, অসমৰ মানুহক মূৰ্খ বুলি, প্ৰায় কিছু সংখ্যক মানুহক মূৰ্খ বুলি কৈছিল আৰু খাৰখোৱা বুলি কৈছিল। আৰু সেই ভিডিঅ'টোত আমাৰ অসমৰ জনপ্ৰিয় দুখন ধাৰাবাহিক শদিয়াৰ পৰা ধুবুৰীলৈ, যি দুখন ধাৰাবাহিকে মনোৰঞ্জন কৰাৰ লগত অসমক সময়ে সময়ে সমাজৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন বাৰ্তা অসমৰ মানুহলৈ পঠিয়াই আছে, সেই দুখন চিৰিয়েলক yoyoadviser মালিক বুলি ক'লোঁ মই, yoyoadviser চেনেলটোৰ মালিকজনে বা স্বত্বাধিকাৰীজনে আমাৰ অসমৰ মানুহক হালৈন কি নজনাৰ কাৰণে বেহাৰবাৰী আউটপষ্ট চোৱা বুলি আমাক ঠাট্টা কৰিছিল বা উপলঙা কৰিছিল বা ইটিকিং কৰিছিল, আৰু অসমৰ কিছুসংখ্যক মানুহক তেখেতে আউটডেটেড বুলি কৈছিল। চাওক তেখেতে কি প্ৰসংগত কৈছিল, কিয় কৈছিল, সেইটো আমি পোনপ্ৰথমে জানিব লাগিব, তাৰপাছতে আমি তেখেতক পাগল বুলি ক'ব পাৰিম বা তেখেতক আমি মূৰ্খ বুলি ক'ব পাৰিম। কিন্তু তেখেতে কি প্ৰসংগত কৈছিল সেইটো আমি ভালদৰে বুজিয়েই চোৱা নাই। অসমৰ মানুহক কিয় আউটডেটেড বুলি কৈছিল, অসমৰ মানুহক কিয় বেহাৰবাৰী আউটপষ্ট চোৱাৰ লগত ৰিজাইছিল, সেই কথাটো আমি ভালদৰে বুজি চোৱা নাই। কিন্তু তেখেতক আমি কি কৰিছোঁ, গালি পাৰিছোঁ, তেখেতক আমি পাগল বুলি কৈছোঁ, মূৰ্খ বুলি কৈছোঁ। কিন্তু তেখেতে যে ইমান দিনে যে আমাক বুজাই আহিল, মানৱতাৰ জয়গান গাই আহিল। মই বাইদেউজনে ভিডিঅ'টো চোৱাৰ পিছত আমাৰ ধুম আহি কাপোৰ চাপোৰ খুলিয়ে এই ডাইনিঙত বহি আমি আপোনালোকৰ কাৰণে মানে ভিডিঅ'টো বনাই আছোঁ। মই আপোনালোকক আকৌ বুজাবলৈ ইচ্ছা কৰিলোঁ যেন বাইদেউজনে কথাখিনি শুনা পাই পিনে, বাইদেউজনে ভিডিঅ'টো শুনি পিনে মোৰ যেন আকৌ উৎসাহ জাগি গ'ল, হয় ময়ো এজন অসমীয়া ল'ৰা, ময়ো খাৰ খাওঁ, এতিয়াও খাৰ খাই ভাল পাওঁ, ময়ো গাঁৱত জন্মগ্ৰহণ কৰিছিলোঁ, তাৰপৰা চহৰত আহিছোঁ, পঢ়া শুনা কৰিছোঁ, ডাঙৰ দীঘল হৈছোঁ আৰু আজি এটা ভাল চাকৰি কৰি আছোঁ, ভালকৈ চলি আছোঁ, ফেমিলি এটা পুহি আছোঁ, মই অসমীয়া মানুহক কিয় গালি দিম, মোৰ কোনো কথা নাই যে অসমীয়া মানুহক গালি দিম বুলি। মোৰ সেইটোৱে উদ্দেশ্য আছিলে যে আপোনালোকে নিজৰ মাইণ্ডছেটটো অকণমান ডেভেলপ কৰক, কাৰণ মই যেতিয়া সৰু আছিলোঁ, যেতিয়া মই স্কুলত পঢ়ি আছিলোঁ বা যেতিয়া মই গাঁৱত আছিলোঁ, তেতিয়া ময়ো আপোনাৰ যিবিলাক অসমীয়া চিৰিয়েল, অসমীয়া চিনেমা, অসমীয়া গান এইবোৰ ভাল পাইছিলোঁ, বাহিৰা দেশৰ কথা বাৰ্তাবিলাক বেছিকৈ পঢ়া নাছিলোঁ, বাহিৰা দেশৰ যিবিলাক ডকুমেণ্টাৰিজ আছে বা যিবিলাক চেনেল আছে সেইবিলাক চোৱা নাছিলোঁ, ময়ো আউটডেটেড আছিলোঁ। এইটো নহয় যে মই একেদিনে বহুত ডাঙৰ মানুহ হৈ গৈছোঁ, ময়ো আউটডেটেডে আছিলোঁ। কিন্তু লাহে লাহে যেতিয়া মই ডাঙৰ হৈ আহিলোঁ, হোষ্টেলত থাকিলোঁ, ভালকৈ পঢ়া শুনা কৰিলোঁ, দুই এজন বেলেগ মানুহ লগ পালোঁ, ভাল মানুহৰ লগত উঠা বহা কৰিলোঁ, ভাল ভাল কথা শিকিলোঁ, তেতিয়া লাহে লাহে নিজকে ডেভেলপ কৰিলোঁ, বুজিব পৰা হ'লোঁ যে হয় অকল যদি আমি অসমীয়া চিৰিয়েল, অসমীয়া কালচাৰ এইবোৰ লাগি থাকোঁ তেতিয়াহ'লে আমাৰ মাইণ্ডবোৰ ডেভেলপ নহ'ব, দেশ বিদেশৰ কথাবিলাক আমি জানিব নোৱাৰিম, দেশ বিদেশৰ মানুহে কেনেকৈ চলে, তেওঁলোকৰ আচাৰ ব্যৱহাৰ কি, তেওঁলোকে খোৱা লোৱা কি কৰে সেইবোৰ আমি জানিব নোৱাৰিম। গতিকে নিজকে আপ টু ডেট কৰিব লাগিব, আৰু নিজকে আপ টু ডেট কৰিবলৈ হ'লে ডেফিনেটলি বাহিৰা প্ৰগ্ৰাম চাব লাগিব, বাহিৰৰ মানুহক ঘূৰা ফুৰা কৰিব লাগিব, বাহিৰৰ কিতাপ পঢ়িব লাগিব, সেই কথাটো আমি বুজাব বিচাৰিছিলোঁ। চাইছে পিছফালে নাজাৰা আপুনি, ধুনীয়া ধুনীয়া চিক্স বহি আছে, ইয়াতে আহিলে আপুনি দেখা পাব এইবিলাক, কিন্তু ইয়াতে কোনো এনেকুৱা বেয়া ভাৱ নাই, কাৰো মনত সকলোৰে মনতে ভাল ভাৱ। গুৱাহাটী একলেণ্ডত এনেকুৱা হ'লে কেইটা যে ৰেপ হৈ গ'ল আৰু ঠিক নাই,
সকলোৱে মিলিজুলি ইয়াতে ফুটি কৰিব আহিছে আৰু একেলগে মিলিজুলি ফুটি কৰিব। চাওক ইউটিউব জগতখন হৈছে বহুত ডাঙৰ, বাইদেউজনীয়ে কৈছে অলৰেডি বহুত ধৰণৰ ভিডিঅ' পাব আপুনি ইউটিউবত। কিছুমানে এক্টিং কৰি ভিডিঅ' বনায়, কিছুমানে চিঞৰি চিঞৰি ভিডিঅ' বনায়, কিছুমানে খালী গাঁৱৰ ভিডিঅ' বনায়, কিছুমানে মটিভেশ্যনেল ভিডিঅ' বনায়, কিছুমানে কুকিং ভিডিঅ' বনায়। চ' যাৰ যেনেকুৱা স্কিল আছে তেনেকুৱা ভিডিঅ' বনায়। মোৰ স্কিলটো হৈছে কি, মই ভিডিঅ'বোৰৰ মাজত মাজে মাজে কিছুমান চিম্বলিক এক্টিং কৰোঁ যাতে আপোনালোকে বুজিব চেষ্টা কৰিব লাগে। কাৰণ মই যেতিয়া কলেজত আছিলোঁ মই ভাল ড্ৰামা কৰিছিলোঁ, মই মাইম কৰিছিলোঁ, মই চলো এক্টিং কৰিছিলোঁ, মই ইউথ ফেষ্টিভেলত গৈছিলোঁ, ইউনিভাৰ্চিটিত পাৰ্টিচিপেট কৰিছিলোঁ, ষ্ট্ৰীট ড্ৰামা কৰিছিলোঁ। গতিকে এই বস্তুটোৰ লগত মই অকণমান জড়িত হৈ আছোঁ। সেইকাৰণেহে মই কিছুমান ভিডিঅ', সকলো ভিডিঅ'ত নহয়, কিছুমান ভিডিঅ'ত মই মাজে মাজে অকণমান এক্টিং কৰি পিনে এক্সেপশ্যনেল কিছুমান কাম কৰি পিনে আপোনালোকক দেখুৱাবলগীয়া হয় যাতে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চায়। কাৰণ মই যদি জাষ্ট খালি লেকচাৰ মাৰিয়ে থাকোঁ, মই যদি জাষ্ট খালি বকিয়ে থাকোঁ, কোনো মানুহে শেষলৈকে ভিডিঅ'টো নাচাব। এজন ভিউৱাৰ্ছক ছয় মিনিট, সাত মিনিট, দহ মিনিট বহুৱাই ৰখাটোৱে হৈছে মেইন কেলিবাৰ। ডেট ইজ মাই স্কিল। উইদিন ছিক্স মান্থছ আই গট দ্য 1 lakh ছাবস্ক্রাইবার্স, হুইচ ইজ এ ৰেকৰ্ড। আৰু এটা উদাহৰণ দিছোঁ আপোনালোকক মই, চিম্পল উদাহৰণ, নকিয়া আৰু ছেমছাঙৰ উদাহৰণ দিছোঁ। নকিয়া আজি প্ৰায় 10 বছৰ আগত নকিয়া নাম্বাৰ ওৱান আছিলে, আপোনালোকে সকলোৱে জানে। সকলোৰ হাতে হাতে ফাৰ্ষ্ট নকিয়া মোবাইল ফোন আছিলে, 6600, 1100। কি কাৰণত নকিয়া হঠাৎ বন্ধ হৈ গ'ল, কি কাৰণত ছেমছাঙে টেক অভাৰ কৰিলে, কি কাৰণত? কাৰণ নকিয়াই ফাৰ্ষ্ট মোবাইল যদিও ইণ্ট্ৰডিউচ কৰিছিলে, সময়ৰ লগে লগে নকিয়াই নিজকে ডেভেলপ কৰিব পৰা নাছিলে, নিজকে আপ টু ডেট কৰিব পৰা নাছিলে। কিন্তু ছেমছাঙে মাৰ্কেটত আপ টু ডেট ডিভাইচ লৈ আহিলে। গুগলৰ যিটো এণ্ড্ৰইড ভাৰ্চন সেইটো ছেমছাঙে কিনি পেলালে, কিনি পেলাই পিনে তেওঁলোকৰ মোবাইলত এণ্ড্ৰইড ইণ্ট্ৰডিউচ কৰিলে। মানুহে ভাল পালে, নতুন কিবা এটা দেখিলে, চব বস্তু পোৱা যায়, যি লাগে তাকে পোৱা যায়। কিন্তু সেই সময়ত নকিয়াত সেই বস্তুটো নাছিলে। তেওঁলোকে মোবাইল ফোনবিলাক ভাল বনাইছিলে, অবভিয়াছলি লং লাষ্টিং কৰিছিলে, বেটাৰী আপোনাৰ এবাৰ চাৰ্জ দিলে দুদিনমান গৈছিলে, বেয়া হোৱা নাছিলে, হাতৰ পৰা পৰি গ'লে মোবাইল ভঙা নাছিলে। কিন্তু তেওঁলোকে আপ টু ডেট হোৱা নাছিলে, আৰু ছেমছাং আপ টু ডেট হোৱা কাৰণে ছেমছাঙে নকিয়াক টেক অভাৰ কৰিলে। এই কথাটো নকিয়া যিজন CEO তেওঁ নিজে স্বীকাৰ কৰিছে, তেওঁ কান্দিছেও তেওঁ। সেইটোৱে কথা, জীৱনত যদি আপুনি আপ টু ডেট নহয়, পৃথিৱীত কি চলি আছে কি চলা নাই খা খবৰ নাৰাখে, তেতিয়াহ'লে আৰু আপোনাক মানুহে ইজিলি ঠগাব পাৰিব। কাৰণ তেতিয়া আপোনাৰ ব্ৰেইনটো ডেভেলপ নহ'ব, ব্ৰেইনটো ডেভেলপ নহ'ব তেতিয়া আপোনাৰ কোনটো ভাল কোনটো বেয়া কোনটো সঁচা কোনটো মিছা এইটো আকৌ ডেভেলপ নহ'ব। আৰু কিছুমানে কৈছে আপোনাৰ ৱেষ্টাৰ্ণ কালচাৰ আমি কিয় ল'ম, আমাৰ অসমতে বহুত সংস্কাৰ আছে। কোনোবা ইউটিউবাৰে ৰোষ্ট কৰিছে মোক যে ৱেষ্টাৰ্ণ কালচাৰ কিয় ল'ব, আজিকালি ল'ৰা ছোৱালীবিলাক এনে বেয়া হৈ গৈছে, আৰু ৱেষ্টাৰ্ণ কালচাৰ যদি আমি লওঁ আমাৰ ল'ৰা ছোৱালী আৰু বেয়া হ'ব। আজি মই তেওঁলোকক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, যদি আপুনি সঁচাকৈ ৱেষ্টাৰ্ণ কালচাৰ একচেপ্ট কৰিব নোখোজে, তেতিয়াহ'লে আপুনি আপোনাৰ ল'ৰা ছোৱালীক, ভাই ভাগিনক কি কাৰণত ইংলিছ স্কুলত পঢ়াই আছে? পঢ়াওক আপুনি হিন্দী মিডিয়ামত, পঢ়াওক আপুনি এছামিছ মিডিয়ামত। 90% ঘৰৰ মাক বাপেকে এটাই কথা বিচাৰে যে মোৰ ল'ৰা বা মোৰ ছোৱালী ইংৰাজী শিকক, ইংৰাজীত এক্সপাৰ্ট হওক, আৰু সেইকাৰণে সিহঁতক ইংলিছ স্কুলত নাম লগাই দিয়ে, যাতে ল'ৰাজন বা ছোৱালীজনী স্মাৰ্ট হয়, ইংলিছ শিকিব পাৰে। চ' ইংলিছটো আপোনাৰ ৱেষ্টাৰ্ণ কালচাৰ নহয়। আজিকালি ছোৱালীবিলাকক জিন্স পিন্ধিবলৈ শিকায় ক্লাছ 7-8ৰ পৰাই, মাকে নিজে কয় জিন্স পিন্ধা, নহ'লে স্মাৰ্ট নালাগিব, লিপষ্টিক লগায়, কি কাৰণত? এইবিলাক ৱেষ্টাৰ্ণ কালচাৰ ফ'ল' কৰা নহয়। চ' প্ৰত্যেকটো ক্ষেত্ৰত যদি আপুনি ৱেষ্টাৰ্ণ কালচাৰ ফ'ল' কৰি আছে, তেতিয়াহ'লে ৱেষ্টাৰ্ণৰ যিবিলাক নীতি নিয়ম, ৱেষ্টাৰ্ণ কাণ্ট্ৰিৰ মানুহবিলাকে কেনেকৈ চলে কেনেকৈ খায় সেইবিলাক যদি আপুনি মানিব নোখোজে, সেইবিলাক যদি আপুনি জানিব নোখোজে, ইয়াতকৈ মূৰ্খটো আৰু একো নাই। আজি ভাৰতবৰ্ষতকৈ বাহিৰৰ যিবিলাক কাণ্ট্ৰি আছে, ৱেষ্টাৰ্ণ কাণ্ট্ৰি কিমান সুখত আছে না, তেওঁলোকৰ মাজত কেতিয়াবা হিন্দু মুছলমানক কাজিয়া লাগে, না তেওঁলোকৰ মাজত কেতিয়াবা জাতি ধৰ্মলৈ কাজিয়া লাগে, না তেওঁলোকৰ মাজত কেতিয়াবা খোৱালৈ কাজিয়া লাগে, না তেওঁলোকৰ মাজত কেতিয়াবা মাটিলৈ কাজিয়া লাগে, না তেওঁলোকৰ মাজত কেতিয়াবা 1 টকাৰ কাৰণে ৰিক্সাৱালাক এটা চৰ মাৰে বা 10 টকাৰ কাৰণে মানুহ এটাক মাৰি পেলায়, এনেকুৱা ধৰণৰ কাজিয়া লাগে নেকি? যিমানবোৰ কাজিয়া হয় সবটোম ভাৰতবৰ্ষতে হৈ আছে। কি কাৰণত? 10 টকাৰ কাৰণে ৰিক্সাৱালা এটা মাৰি পেলায়, 1 টকাৰ কাৰণে ৰিক্সাৱালা এটাক চৰ মাৰে, নিজৰ বাই ভনীয়েকৰ ভিডিঅ' আপোনাৰ উঠাই পিনে অশ্লীল ভিডিঅ' উঠাই ভাইৰেল কৰে, হিন্দু মুছলমানৰ মাজত দিনে ৰাতি আপোনাৰ কাজিয়া লাগি আছে, এইবিলাকতো ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত নাই। কিয় নাই?
তেওঁলোকেও ভাত খায় আমিও ভাত খাওঁ তেওঁলোকেও একে বস্তু খায় আমিও একে বস্তু খাওঁ তেওঁলোকৰ ৰাতিটো উপনি মাৰে আমিও উপনি মাৰোঁ কি কাৰণত তেওঁলোকেও মানুহ আমিও মানুহ সো আমি এইবোৰ বস্তু শিকিব লাগিব যে কি কাৰণত তেওঁলোকে এইবোৰ ভাব নাৰাখে কি কাৰণত সেই কাণ্ট্ৰিবোৰ মানুহে মিলি চলে কি কাৰণত মানুহে সৰু সৰু কথা লাগি নাথাকে আৰু আমাৰ মানুহবোৰে কি কাৰণত সৰু সৰু কথা লাগি থাকে সো আপুনি বাহিৰে কিতাপ পঢ়িলে বাহিৰা নিউজ চালে বাহিৰৰ ডকুমেণ্ট্ৰি চাইলে বাহিৰৰ মানুহৰ লগত কথা বতৰা পাতিলে তেতিয়া আপোনালোকে শিকিব পাৰিব অকল যদি আপুনি টিভিটো খুলিয়ে অসমীয়া চিৰিয়েল অসমীয়া চিনেমা অভিয়াছলি চাওক মই কোৱা নাই বেয়া বুলি মই নিজেও চাওঁ মই নিজেও বেয়াৰ বেয়া আউটপোষ্ট চাওঁ মই নিজেও আপোনাৰ ভাড়াঘৰ চাওঁ নিজেও চাওঁ তাৰ উপৰিও সেইবিলাক বস্তু বাহিৰৰ কাণ্ট্ৰিৰ বস্তুবিলাকো মই চাওঁ সেইটোৱে মই আপোনালোকক বুজাব বিচাৰিছিলোঁ আৰু মই এতিয়াও কৈ আছোঁ আপোনালোকক যে আপোনালোকেও চাওক তেওঁ সেইবিলাক মানুহ কেনেকৈ চলে কি কাৰণে সিহঁতৰ মাজত কাজিয়া পেচা নাই কি কাৰণত সিহঁতৰ মাজত ইমান মিল আৰু এটা ভিডিঅ' বনাইছিলোঁ মই হস্তমৈথুনক লৈ পিনে খালিগাঁও হৈ পিনে তাতেও বহুতে সমালোচনা কৰিছে আৰে ভাই ৱৰ্ল্ডৰ ফেমাছ ইউটিউবাৰ আছে আপোনাৰ তেওঁ কোনোদিন আপোনাৰ গাত কাপোৰ পিন্ধি ভিডিঅ' বনাই নাই সদায় যি ভিডিঅ' বনায় খালি গাহৰি ভিডিঅ' বনায় সেইটো তেওঁৰ ষ্টাইল হয় চ' ময়ো কিবা এটা বেলেগ ধৰণৰ ষ্টাইল ইউজ কৰিছোঁ আৰু হস্তমৈথুনৰ ওপৰত ভিডিঅ' বনাইছোঁ এইটো লাজ কৰিবলগীয়া কি কঠীয়া কওক পৃথিৱীৰ প্ৰত্যেকজন মানুহে কৰে এইটো বস্তু আমি এইটো বস্তু ডিছকাছ কৰিব লাগে অপেনলি লাজৰ কথা নহয় আৰু কিছুমানে কমেণ্ট কৰিছে যে তেওঁ টকা কামাই আছে বহুত যি টি ভিডিঅ' বনাই আছে উল্টা উল্টা ভিডিঅ' বনাই আছে তেওঁক মই এটা কথা ক'ব বিচাৰিছোঁ যিবোৰ মানুহে মোক কয় যে টকাৰ কাৰণে ভিডিঅ' বনায় বুলি তেওঁলোকক মই এটা এক্সাম্পল দিম এটা এক্সাম্পল সেইটো হৈছে আপোনাৰ ইণ্ডিয়াৰ নাম্বাৰ ওৱান ইউটিউবাৰ যিজন আছে সন্দীপ মহেশ্বৰী সন্দীপ মহেশ্বৰী ইণ্ডিয়াৰ নাম্বাৰ ওৱান ইউটিউবাৰ হয় বৰ্তমান তেওঁৰ 12 মিলিয়ন ছাবস্ক্ৰাইবাৰ্ছ আছে সকলোৱে চিনি পায় কিন্তু তেওঁৰ এটা ভিডিঅ' মনিটাইজ নহয় কেতিয়াবা দেখিছেনে তেওঁৰ ভিডিঅ'ৰ এডভাৰটাইজ চলা তেওঁ জানি বুজি ডিমনিটাইজ কৰি ৰাখিছে কাৰণ জানে মানুহে তেওঁকো ক'ব পাৰে যে আপুনি টকাৰ কাৰণে মানুহক মটিভেট কৰে তেওঁ নিজে কৈ থৈছে মানে তেওঁ নিজৰ ভিডিঅ' চাইছিলোঁ আগতে নিজে কৈছে যে মোক টকা নালাগে মোৰ পৰা যদি মানুহ এজন ভাল হৈ যায় মোৰ কথা শুনি পিনে মানুহ এজন যদি চিধা ৰাস্তাত আহে সেইটোৱে মোক ডাঙৰ কথা চ' সকলোকে সমান নাভাবিব আজি মোক আল্লাহ ভগৱান গডে যিমানখিনি বস্তু দিছে যিখিনি ক্ষমতা দিছে মই নিজে আৰু মোৰ নিজৰ পৰিয়ালক চলাব পাৰিছোঁ ইউটিউবৰ টকাৰে মোক চলিব দৰকাৰ নাই জানো আজিকালি টিভি চাবলৈ মানুহৰ সময় নাথাকে মেক্সিমামে মোবাইলত বিজি থাকে মোবাইলতো আপোনাৰ বহু ধৰণৰ পেজ আছে বহু ধৰণৰ গ্ৰুপ আছে সেইবিলাকত আপুনি জইন হ'ব পাৰে অসমত বহুত ফাল্টু ফাল্টু গ্ৰুপ আছে বহুত ফাল্টু ফাল্টু পেজ আছে বহুত ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰে কেইদিনমান আগতে আৰু ছোৱালী কেইজনীমানে কমেণ্ট কৰিছিলে যে দাদা এই গ্ৰুপটোত অকল সাম্প্ৰদায়িক মন্তব্য দিয়ে বা এই ল'ৰাজনে অকল সাম্প্ৰদায়িক মন্তব্য দিয়ে মই যেতিয়া সেই ছোৱালীজনী সুধিছিলোঁ সেই ল'ৰাজনে যে সাম্প্ৰদায়িক মন্তব্য দি ফেচবুকত তুমি কেনেকৈ গম পোৱা ক'লে যে মোৰ ফ্ৰেণ্ড হয় মই ফ্ৰেণ্ড হয় তুমি চিনি পোৱা নেকি নাই মই চিনি নাপাওঁ তুমি চিনি নোপোৱা কিন্তু তুমি ফ্ৰেণ্ড বনাইছা ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰিছা আৰু এতিয়া সেই ল'ৰাজনে সাম্প্ৰদায়িক মন্তব্য দি আছে তুমি মোক কমপ্লেইন কৰি আছা তুমি কিয় আনফ্ৰেণ্ড কৰি নিদিয়া আচৰিত তেনেকুৱা ধৰণৰ কথা চ' যিবিলাক গ্ৰুপৰ পৰা আপুনি মাইণ্ডটো ডিষ্টাৰ্ব হৈ আছে যিবিলাক ফেচবুক পেজৰ পৰা আপোনাৰ মাইণ্ডটো ডিষ্টাৰ্ব হৈ আছে কোনোবা আননন পাৰ্চনে যদি ফেচবুকত উল্টা পুল্টা পোষ্ট কৰে তাৰ পৰা যদি আপোনাৰ বেয়া লাগি আছে আপুনি তেওঁলোকক আনফ্ৰেণ্ড কৰক তেনেকুৱা গ্ৰুপৰ পৰা ওলাই আহক তেনেকুৱা ফেচবুক পেজৰ পৰা ওলাই আহক তাৰ ঠাইত বহুত ভাল ভাল ফেচবুক পেজ আছে ইণ্টাৰনেশ্যনেল বহুত ভাল ভাল ফেচবুক গ্ৰুপ আছে ইণ্টাৰনেশ্যনেল য'ত আপোনাৰ ভাল ভাল কথা চিন্তা চৰ্চা কৰা হয় সেইবিলাকত আপোনালোকে জইন হৈ যাওক তেতিয়াহে শিকিব পাৰিব তেতিয়াহে আপুনি যিটো মাইণ্ডটো ডেভেলপ কৰিব পাৰিব তেতিয়া মানুহে আপোনাক ঠগাব নোৱাৰিব সেইটোহে মই আপোনালোকক বুজাইছিলোঁ ভিডিঅ'টোৰ জৰিয়তে কিন্তু কিছুমানে বুজি পালে কিছুমানে বুজি পোৱা নাই যি নহওক আশা কৰিছোঁ যে আপোনালোকে অকণমান ঠিক হ'ব অকণমান ভাল হ'ব নিজকে অকণমান সচেতন কৰিব নিজকে অকণমান ডেভেলপ কৰিব ঠিক আছে আশা কৰিছোঁ নেক্সট ভিডিঅ' আপোনালোকক আকৌ লগ পাম এতিয়ালৈকে মোক বিদায় দিয়ক আৰু ধন্যবাদ জয় অসম